বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, আৰু প্ৰথমতে কৈছোঁ স্বাস্থ্যভোগত পুনৰ ভাল খবৰ এটা আহি গৈছে বন্ধুসকল। আৰু তাৰ আগতে মই এটা অনুৰোধ জনাই দিম, যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। মই ভিডিঅ' আৰম্ভৰ আগতে কি কৈছোঁ যে বহুতে মোৰ ভিডিঅ'সমূহ চাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই। বন্ধুসকল, ছাবস্ক্ৰাইব এটা কৰি দিয়ক আৰু লাইক এটা কৰি দিয়ক। বন্ধুসকল, এইটো খবৰ ইমান ভাল পাব যে বৰপেটা মেডিকেল কলেজৰ ফালৰ পৰা আপোনালোকৰ বৰপেটা ডিষ্ট্ৰিক্টৰ ফালৰ পৰা কেইটামান মেডিকেলৰ ফালৰ পৰা আপোনালোকৰ ভেকেঞ্চি মুকলি হৈছে। এইট পাছলৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ ছাপোৰ্ট ষ্টাফৰ ফালৰ পৰা সাধাৰণতে আপোনালোকৰ 16টা ভেকেঞ্চি মুকলি হৈছে। সাধাৰণতে এই ভেকেঞ্চিসমূহ এপ্লাই অনলাইন কৰি অনুদান কৰিব নালাগে। ডাইৰেক্ট 30 আগষ্ট তাৰিখে আপোনালোকৰ সাধাৰণতে এইটো ইণ্টাৰভিউ হ'ব। কি পছত কি হ'ব বন্ধুসকল, আৰু কোনবোৰ ল'ৰা ছোৱালী যাব পাৰিব, বয়সটো কিমান লাগিব, কোৱালিফিকেশ্যন কিমান লাগিব, ফুল ডিটেইলছ আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম। যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক এটা কৰি দিয়ক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। বন্ধুসকল, আপোনাৰ বয়সটো যদি নিমিলে বেলেগেও যাতে কৰিব পাৰে তেওঁলোকক শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। বন্ধুসকল, ছাপোৰ্ট ষ্টাফ ফালৰ পৰা 16টা ভেকেঞ্চি মুকলি হৈছে। তাৰে ভিতৰত বৰপেটা মেডিকেল কলেজ ফকৰুদ্দিন আহমেদ মেডিকেল কলেজৰ ফালৰ পৰা আপোনালোকৰ হাততে 10টামান ভেকেঞ্চি মুকলি হৈছে। আপোনালোকৰ কলকাচি মেডিকেল কলেজৰ পৰা আপোনালোকৰ হাততে 2টা 3টা ভেকেঞ্চি মুকলিছে। বেলা মেডিকেল কলেজতে গোটেইকেইটা মিলি মোটামুটি 2টা 3টাকৈ ভেকেঞ্চি মিলি আপোনালোকৰ হাততে ইতিমধ্যে ভেকেঞ্চি মুকলি হৈছে। বৰপেটা মেডিকেল হাততে ডিষ্ট্ৰিক্টৰ ফালৰ পৰা 16টা আপোনালোকৰ সহায়ক কৰ্মচাৰী পদ ইতিমধ্যে পদ মুকলি হৈছে। ছাপোৰ্ট ষ্টাফ পদৰ মুকলি হৈছে। বন্ধুসকল, এইটো এইট পাছলৈ এপ্লাই অনলাইন ই কৰিব পাৰিব, আবেদন কৰিব পাৰিব। এইট পাছলৈ কোনো ধৰণৰ সাধাৰণতে এপ্লাই অনলাইন কৰিব নালাগে, অনলাইন কৰিব নালাগে। বন্ধুসকল, আপোনালোকে সাধাৰণতে 30 আগষ্ট তাৰিখে এইটো ইণ্টাৰভিউ হ'ব। কি প্ৰচেছত হ'ব, ক'ত হ'ব, মই এইটো বেলেগ এটা ভিডিঅ'ত মই জনাই দিম। কিন্তু আপোনালোকৰ বহুত বহুত ভাল খবৰ, সহায় কৰ্মচাৰী পদ, ছাপোৰ্ট ষ্টাফ সাধাৰণতে 16টা পদ মুকলি হৈছে। আৰু তাতে সাধাৰণতে বৰপেটা মেডিকেল কলেজ, বেলা মেডিকেল কলেজ, তাৰপিছত আপোনালোকে কলকাচী মেডিকেল কলেজ, এনেকৈ বেগ বাগকৈ 2টা 3টাকৈ 10টাকৈ ভেকেঞ্চি মুকলি হৈছে। 16টা ভেকেঞ্চি মুকলি হৈছে, সহায় কৰ্মচাৰী পদ মুকলি হৈছে। চেলাৰী বহুত ভাল হ'ব, কিন্তু এইট পাছলৈ আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। বয়সটো কেৱল 21 বছৰৰ পৰা 40 বছৰ দিয়া হৈছে। 21 বছৰৰ পৰা 40 বছৰ এপ্লাই অনলাইন কৰিব পাৰিব। SC ST বাবে OBC বাবে সাধাৰণতে এজ ৰিলেকশ্যন দিয়া হৈছে। 2টা 3টা ভেকেঞ্চি তেওঁলোকে লৈ যাব বন্ধুসকল। আৰু SC ST বাবে বহুত বহুত ভাল খবৰ, তেওঁলোকৰ বাবে বয়সটো সাধাৰণতে আৰু বঢ়াই দিয়া হৈছে। অৰ্ডাৰ 21 বছৰৰ পৰা আপোনালোকৰ 45 বছৰলৈ SC OBC MOBC সাধাৰণতে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু আপোনালোকৰ ST বাবে সাধাৰণতে আৰু 7 বছৰ সাধাৰণতে এজ ৰিলেকশ্যন দিয়া হৈছে। 47 বছৰলৈ আপোনালোকে আবেদন কৰিব পাৰিব। এইটো অফলাইনত হ'ব, কোনো ধৰণৰ অনলাইন নহয়। 30 আগষ্ট তাৰিখে এইটো সাধাৰণতে ই হ'ব। কি বছৰত হ'ব, ক'ত হ'ব, নহ'ব, মই ফুল ডিটেইলছ এটা বেলেগ ভিডিঅ'ত মই জনাই দিম। যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ফুল ডিটেইলছ মই জনাই দিম। বন্ধুসকল, কোনো টেনশ্যন নকৰিব, কোন ডাইৰেক্ট ইণ্টাৰভিউ হ'ব, ডাইৰেক্ট সাধাৰণতে স্কুলত ডকুমেণ্ট ভেৰিফিকেশ্যন এনেকৈ হৈ যাব। বন্ধুসকল, ডাইৰেক্ট চৰকাৰী চাকৰি হয়, চেলাৰী বহুত হ'ব। বন্ধুসকল, 21 বছৰৰ পৰা 40 বছৰ, মোৰ বয়সটো অলপ কম হোৱাৰ বাবে আপোনালোকৰ সাধাৰণতে মই ই কৰিব নোৱাৰোঁ, নহয় মই নিজে সাধাৰণতে ই কৰিলোঁ হয়, কিন্তু মোৰ বয়সটো অলপ কম। মেডিকেল কলেজৰ ফালৰ পৰা ভেকেঞ্চি আহিছে, গ্ৰেড 4 ভেকেঞ্চি, কিন্তু বহুত চেলাৰী হয়। বন্ধুসকল, ভিডিঅ'টো অনলাইন শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। ভিডিঅ'টো অনলাইন শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনাইছোঁ যাতে নিজেও এপ্লাই কৰিব নোৱাৰিলেও বয়সটো কম হোৱাৰ বাবে বা বেলেগ অসুবিধাৰ বাবে বেলেগে যেনে কৰিব পাৰে বা নিজৰ ওচৰত থকা ল'ৰা ছোৱালী বা নিজৰ চিনাকি ল'ৰা ছোৱালীয়েও যাতে কৰিব পাৰে, সেইবাবে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, মোৰ বয়স কম, সেইবাবে মই কৰিব নোৱাৰিম। বন্ধুসকল, মই ফুল